হেল্ল' বন্ধুবান্ধৱীসকল, আজি মই আপোনালোকৰ ধেমাজি ইঞ্জিনিয়াৰিং কলেজখন দেখাবলৈ চেষ্টা কৰিম। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু যদি ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে এটা লাইক আৰু ছাবস্ক্ৰাইব কৰিব নাপাৰিব। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চোলা তোলা পিন্ধি ল'লোঁ, এইটো হ'ল টয়লেট, এইটো হ'ল টয়লেট, এইটো হ'ল টয়লেট, আৰু ইয়াত এইটো আছে বেচিন চেচিন আছে আৰু সেইটো হ'ল 2 নম্বৰ হোষ্টেল, আৰু সেইটো হ'ল 3 নম্বৰ 4 নম্বৰ হোষ্টেল। এইফালে সেইটো হ'ল গাৰ্লছ হোষ্টেল, সেইটো এইটো হ'ল হোল রুম, বলক ইঞ্জিনিয়ারিং কলেজখনের ওসরলে যাও। Name of work: establishment of new engineering college at Dhemaji under plan during 2014 to 15. Internet program. Did it.